শ্রী শ্রী আদিজামলর পঞ্চম অধ্যায় দ্বিতীয় ভাগ। এ রাম মরিব বুলিয়া হেন মনে নাজান, মরণ সময়ে থাকে দান্ত বেক তাই। কামিনীর সঙ্গে তার মন বস, কালে সংহারিব হেন মনে নজান। ভালো দ্রব্য বস্তুক যদি কারু লাগ পাই, কেতিয়া ভুঞ্জিব হেন লালসি ফুরই। চলে বলে চুরি করি তাহাক ভয়, তাহার ভকতি জানা নরকে পহয়। হেনয় অজিত ভক্তি হবর লক্ষণ, ঘুর নরকত পুরি মজিবে ঘন। শুনা সতি কইব আর সংক্ষেপে বচন, ভকত খবর যেন শুনিও লক্ষণ। এ রাম অর্ধেকক নষ্ট করি ফুরিবে ভকতে, আর অর্ধ নষ্ট হইব ব্রাহ্মণ সবাতে। কলিত হব নর ভকত হইবন্ত, প্রতি প্রতি ঘরে হইব কলির মহন্ত। জাতি কুল নিবিচারি হইবে কার, সমস্ত জগত খান হইবে অন্ধ কার। এহি মতে কলির যুগত মিলিবন্ত, ব্রাহ্মণে ভকতে নর নষ্ট করিবন্ত। সমস্ত প্রাণীর জীব কালে সংহ রিব, মিশা তথাকিয়া নর মলমতি হইব। কিন্তু অল্প কালে সিটো হব নষ্ট হয়, যেন অগ্নি উঠি কেঁচা পকা কদ হয়। শুনিও পার্বতী কথা কহিলো তো মাত, ধৈর্য ধরি শুনা তুমি নামর বলত। শাস্ত্র জ্ঞান ধ্যান আদি হবে বাঢ়িবন্ত, আর কিছুমান কহু শুনিও একান্ত। এহি মতে শঙ্করে ক হন্ত হব তত্ত, ক্রমে নিদ্রা গইলা দেবী রুদ্ররৌরুত, তথাপি না জানে আর মহিমা নিশ্চয়,
হুঁ ধৰি বাক লাগি কোনো লোক নাই। পিষ্ঠ আৰে জাৰ এক গজিলা সাক্ষাত উৰুৱাই ফেঞ্চা গোট পৰিল বিষ। হুঁ ধৰি ফেঞ্চা গোট আসন তথাত নয়নমু দিয়া কহরে নয়নমু দিয়া হরে কহিয়াচন্ত। শুনিও পার্বতী তুমি বচন আমার নাম পরিচয় কইবু নিষিদ্ধ নকৰ। যাৰ নাম কহি অনন্ত নপাৱে উৰ অল্প শক্তি হুয়াই আমি কৰো প্ৰচাৰ। গোপাল গোবিন্দ রাম আদি যত নাম দশ নাম হন্তে ভৈলা আৰু নবনাম। গোপাল গোবিন্দৰ বিন্দ কৃষ্ণ সুত কেশব বাসুদেৱ সৈ তন্য জগন্নাথ। এহি নব নামস্ত নামত রহিলা উহু নির্বিকার আর ঐকার ভইলা। সকার মকার ৰকাৰ জকাৰ সতি এহি অষ্ট নাম পাঞ্চ নামে ভৈলা স্থিতি। গোবিন্দ কৃষ্ণ কেশবাৰ বিন্দ গোপাল এহি পাঞ্চ নাম গৈয়া চাৰিত ৰহিল। ওংকাৰে উকাৰে ৰকাৰে মকাৰে বুলিলা এহি চাৰি নাম পাছে তিনিত ৰহিলা। ওংকাৰ হুংকাৰ আৰু জকাৰ প্ৰস্তুত কহি বুটু মাত সতি বিশ্বাসক যত। তিন নাম ৰৈলা গয়া দুগুত না মত ইকাৰ জকাৰ জানা নাম যে সাক্ষাত। ইকাৰ ইচ্ছাত এক শব্দ বাজ ভৈলা তিনি নামে এক নাম উকাৰে ৰহিলা। পূৰ্বে আমি এক প্ৰশ্ন শুনিয়াছো ভালে সমস্ত সিদ্ধান্ত বাক্য কহিবু সকলে। এ ৰাম সংযমৰ দ্বাৰ যিটো আমাত কহিলা হেনয় দ্বাৰ কয়ান কেহু নাজা নীলা। যেতিক্ষণে নৰ মনুষ্যৰ জন্ম হয় কতো পাপ পুণ্য হুৱে শুনি নিৰ্ণয়। জন্ম অবধিয়ানৰে যত পুণ্য কৰে তথাপিতো এক মাহ পূৰ্ণ নহে
তাৰে উপজীৱ হন্তে যিটো জনে পাপ ঘটে তথাপিতো একমাহ পাপ নহে তাতে পাপ মাত্ৰা পুণ্য মাত্ৰা জুখি মাখি লৈলা ইহাৰ সবাকানী সংযোগ কৰিলা এক নামে লাগ পাই দাৰ ভাঙি দিলা পখী বাক লাগি তান্ত কেহু নিচিনিলা জকাৰ হন্তে ভৈলাম মুখ্য যে মুকুতি ৰকাৰ নামেহে যাই কণ্ঠে হুৱে স্থিতি নাম পৰিচয় এবে কহিলো তোমাত নকহিবা নকহিবা অজ্ঞানী জনত এতেকে পাৰ্বতী মহা বিশ্বাস ভাঙিলো ভূত ভৱিষ্যত কথা সমস্ত কহিলো জিকালত নারায়ণ সৃষ্টিকস্র যন্ত লক্ষ্মীরয়াগত এহি কথা কহন্ত তেতিক্ষণে নারায়ণ নিশ্বাস কাঢ়িলা নাসিকা হন্তে উকার শব্দ বাজ ভৈলা সেহি নাম হন্তে এক মালা গুটি ভৈলা সেহি মালা গুটি আনি মোৰ হাতে দিলা হেন ৰুদ্ৰাক্ষ কপাই আনন্দয় পাৰ কণিকা কমাৰে গুটি ফুটাই লয়াৰ পাৰ্বতীয়ে আনি পাছে কাটি দিল সূতা গাঁঠিলে ক মালা গুত অতি অদ্ভুত এহি মালা গুত মই ধৰি প্ৰলয়ত সমস্ত প্ৰাণীক মই কৰি থাকো হত তোমাত কহিলো হুঁ মালাৰ জন্ম যত ত্ৰিশূল দম্বৰু কৈবো ভৈলা যেন মত জিকালত পূৰ্ণ হৰি একলে আছিলা ৰকাৰাদি নাম সিটো জপিবে লাগিলা সেহি নাম উচ্চাৰণ ভৈলা হাজেবে পদ্মনাভ নামে ত্ৰিশূল ভৈলাতে বে সমস্ত জীৱই আহি জুলি খান ভৈলা কেলিজনা মগুত ভস্ময়াহি ভৈলা এ ৰাম আৰু শুনা পাৰ্বতী যে বিশ্বাস মাৰ
তিনি জতা দেখা মূৰ সৰ্পৰ আকাৰ তিনি নামে তিনি জতা জানিবা সাক্ষাত নিৰাকাৰ হুংকাৰয়ো কাৰ যে সাক্ষাত কহিলো বিশ্বাস সতি নকবায়া নত আগ পাছ কৰি আমি কহিলো তোমাত ইসব ৰহস্যই আমি থওঁৱে হিমত অন্যান্য বিশ্বাস সতি কহিলো যত এৰাম উঠা উঠা ভগৱতী পাৰ্বতীৰ শিক তেতিক্ষণে ফেঞ্চা গোট পাইলা চমক ধপ ধপ কৰি ফেঞ্চা উৰুৱাই জান্ত সুতীয়া সন্ত দেৱী হৰৰ আঠুত হেন দেখি ক্ৰোধ মনে হানিলে কশৰ শংকৰৰ বৰে পক্ষী নমৰে বৰ উলটীয়া সৰপাত শংকৰ তৰুলা সেই দিন হন্তে ফেঞ্চা অমৰ যে ভুইলা কটুবেলি মহেশ্বৰী চেতন কপায় মহাভয়াতুৰ যেন স্মৃতি বুদ্ধি নাই এৰাম নমু নমু ইষ্টদেৱ সৰ্বগং কৰ ইবাৰৰ দুখ প্ৰভু হ'ব ক্ষমা মূৰ কতেক মহিমা প্ৰভু নাজানো তোমাৰ নাপাইলো শুনিতে মই কীৰ্তন কৃষ্ণৰ মহেশে বুলয় দেৱী বিশ্বাস ৰৈলা এহি গোট ফেঞ্চা মূৰ বিশ্বাস ভাঙিলা তুমি জাগি আছা হেন জানি আছো মনে অসত্য ফেঁচাই আহি ইটো কথা শুনে উৰুৱাই যাহন্তে যে তাহাক দেখিলো অনেক যতনে মাৰি বাক নাপাৰিলো যি হওক সি হওক বিলম্বত কাৰ জনাই অল্পমান কহি আনা থাকো ইটো ঠাই শুনিও ক যি কাৰণে বিশ্বাস ডাঙৰ ভকতৰ গুঢ় কথা শুনিলা মাৰ
কিছু অবশেষ শুনা ভক্তৰ বিচাৰ সংক্ষেপ কৰিয়া কইব নকৰি বিস্তাৰ লাখ ভাষ এৰি মহা নুহিব আক্ৰোশী যিমান দেখিব যত প্ৰাণী দুখী সুখী সসংগত উঠন্তে দি বন্ত সোপাও বাম পাৱে পৰশনে দম্ভ বুলি কয় তিনিবাৰ সাধু বৈষ্ণৱ কওঁ সেবি অন্ত চৰণত আপোনাৰ মুখে চুম্বিবন্ত আসনৰ পূৰ্বে আগে ধৰিবন্ত যায় ৰাম ৰাধা বুলি বন্ত আনন্দ হৃদয় তাৰ পাছে উত্তৰ দিশত ধৰিবন্ত চৰণত তিনিবাৰ প্ৰণাম কৰন্ত আসনৰ পূৰ্বে আগে ধৰিবন্ত যাই পুনু পশ্চিমক লাগি হাত পহৰাই এতহন্তে উত্তৰৰ কোনে ধৰিবন্ত কেশৱ গোবিন্দ নাম মনে স্মৰিবন্ত সেহিহে মহন্ত হবৰ নিজ স্থান সদা তাত মন মজে জ্ঞান শুদ্ধ মন দক্ষিণৰ দিশে কৰে হস্তকমাৰ জন কেলিজবাসুদেৱ বোলে ঘনে ঘন মধ্যত পূৰ্ণ কৃষ্ণ জানিবা চৰাচৰ পুনু প্ৰদক্ষিণ কৰি বে সাতবাৰ আসনৰ চাৰিপাশে চাৰি খুটি ভৈলা মধ্যত শ্ৰীকৃষ্ণ কজে মনত চিন তিলা এহিমানে আসনৰ আশয় বিচাৰে তেবে বহি বাৰ যোগ্য আসন উপৰ এৰাম পাছে যাৰ যেন মতে বহি বেলাগ গাঁৱে গাঁৱে কহিবহু তোমাত এইমতে বিচাৰক কৰিব ভকতে থূলমূল যেন মত শুনিও একান্তে উত্তৰেহে মূল দক্ষিণ দিকেহে থূল তেবে সে ভকত হব হুয়ে সমতুল অভাষ্য ক নকহিবা সসংগৰ মাজে মূৰ্খমতি নৰে নজানয় ইটো কাজে নকৰিবা লোভমোহ বিষয় আক্ৰোহ হুইবন্তয়ল্পতে মাত্ৰ বচন সন্তোষ
কৃষ্ণৰ কীৰ্তন বিনে আনন জানু ক নকৰি বিলম্ব শীঘ্ৰে নামতে ভাজুক চাপৰি বজাই মুখে জয় কৃষ্ণ বুলি কৃষ্ণ অবশেষ পাছে ভুঞ্জিব মূলি এই কীৰ্তনক যিটো উপহাস্য কৰে সপ্তম পুৰুষ তাৰ নৰকত পৰে যিটো ভক্তে ঈশ্বৰৰ নামনো সুমৰে অল্পকালে আহি যম দুটে লগ ধৰে পাৰ্বতী বদতী প্ৰভু কৈলাহিত বাণী তথাপি মৰয় ভক্ত হেন কথা জানি কলিযুগে ভকতৰ কি হৈ ববিলাই কোনোদাৰে মৃতক জ নৰ জীৱ যায় শংকৰে বোলয় প্ৰিয়া পুচিলাই মাত বিশ্বাস কহিবু আমি তোমাৰ আগত যিটো মনুষ্যৰ আহি মৰণ মি লই হৃদি কমলৰ হন্তে উপশন হয় হৃদি কমলৰ দি আঙুলৈ ওপৰত ঘিটিংগ ঘিটিংগ মাত্ৰ শুনয়তাৱত দুই নাশি কাট লাগি নিশ্বাস বহয় ত্ৰিপিনী সুখাই মুখ মলিন হুৱয় তেতিক্ষণে আহি হ'ব দ্বাৰ বন্ধ হয় নাভি দ্বাৰ গুণমতে জীৱবাহী ৰাই কহিলো পাৰ্বতী মৃত মনুষ্যৰ সীমা পাছে ভেল খণ্ড হুৱে মৃতিকা প্ৰতিমা আৰু কিছুমান কৈবো তোমাৰ আগত নাৰীৰ লক্ষণ এবে শুনাচৰু পত সংখিনী ধংখিনী আৰু উত্তম পতিব্ৰতা আদি পঞ্চবিধ কন্যা হৈও অবগতা সংখিনী নাৰীয়া বে নুহি কয় ভাল বিধবা লক্ষণ তাৰ থাকে সৰ্বকাল ধংখিনী নাৰীৰ জানা নাহি স্থানস্থিতি সিটো গৃহস্থৰ জানা নাহি উদগতি
পতিব্ৰতা নাৰী যিটো স্বামী কহে ঐ সৰ্বকালে লক্ষ্মী আবে তাকয়া বৰয় মহেশ্বৰ পাৰ্বতীৰ সংবাদ বিচাৰ শুনিলে মাত্ৰকে পাপ হুয় সংহাৰ যিটো শুনা ইটো কথা পৰমৰ হৈছ তাৰ সম প্ৰিয় মোৰ নাহিকে বৈশ এৰাম ইহ পৰ লোকে নাই বিনে কৃষ্ণ নাম খণ্ডু কবি ঘিনী ডাকি বোলা ৰাম মৰাম ইহ পৰলোকে নাই বিনে কৃষ্ণ না বিনে কৃষ্ণ নাম খণ্ডু কবি ঘিনী ডাকি বোলা ৰাম ৰাম হৰি ৰাম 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 শ্ৰী শ্ৰী আদি জামলৰ পঞ্চম